আজি আপোনালোকক এনে এগৰাকী মহিলাৰ হাতে চিনাকি কৰাম যিগৰাকীয়ে কৃষি কৰ্মৰ জৰিয়তে আনিছে জোৱাৰ আৰু কৰি থাকে বিভিন্ন কাম মানে বিভিন্ন ধৰণৰ ছেক্টৰত তেখেতে কাম কৰে কবি হয় সাহিত্যিক হয় সকলোখিনি কাম কৰে এফালে মোৰ লগত আছে ৰুমি কলিতা দত্ত বাইদেউ বাইদেউ আপোনাক স্বাগতম জনাইছোঁ নমস্কাৰ বাইদেউ এতিয়া দেখিছেনে আমি বিলাহী খেতিত আছোঁ বাইদেউ ঘৰৰ পিছফালে খুব ধুনীয়াকৈ বিলাহী খেতি কৰিছে বাইদেউ বিলাহী খেতি কিমানমান কৰিছে আপুনি বিলাহী 5 বিঘামান আছে 5 বিঘা বিলাহী কৰিছে বিলাহীৰ লগতে আৰু কি কি ধৰণৰ কৃষি কৰ্ম কৰিছে আপুনি বিলাহীৰ লগতে ওলকবি কবি প্ৰতিবিধৰে কৰিছিলোঁ হয় আৰু ব্ৰকলি তাৰপিছত জলকীয়া সৰিয়হ মটৰ লাও বিন এইবিলাক কৰিছোঁ চব কৰে এতিয়া ওলকবি মই দেখিছোঁ আপুনি সেইফালে মাজে মাজে বিলাহী মাজে মাজে ওলকবি লগাই হয় এইবোৰ ওলকবি লগাইছিলোঁ প্ৰায় ওলকবি শেষ হ'ল বিক্ৰী খতম দি দিলোঁ বিক্ৰী শেষ হ'ল এতিয়া বিলাহীৰ দৰ কেনেকুৱা আপোনালোকে কেনেকুৱা দামত বিলাহী আমি এতিয়া ঘৰৰ পৰা 14 টকা দৰত দিছোঁ 14 টকা দৰত এইবিলাক ক'লে যাব এতিয়া বাইদেউ এইখিনি আমাৰ সোণাৰীলৈ ৰেডি কৰিছে সোণাৰীলৈ যাব সোণাৰী মানে এইখিনি চাগে আমি খাব পামগৈ কাৰণ আমি সোণাৰীৰ ওচৰতো এতিয়া কথাটো হ'ল এতিয়া মই আপোনালোকক জোক চেপাৰ্ট মই কথালৈ কৈ দিওঁ আপোনালোকক মই বিলাহীটোৰ এটা কালাৰ দেখাইছোঁ চাওক আৰু নৰ্মেল বিলাহী কিমান কোমল থাকে আৰু বাইদেউহঁতে এইখিনি যিখিনি খেতি কৰিছে সঁচাকৈ খুব ধুনীয়া খেতি হৈছে আৰু বাইদেউ এইবিলাক বিলাহী এতিয়া নি পিনি কিমান দিনলৈ ৰাখিবগৈ পাৰিব এইবিলাক 15-20 দিনলৈ একো নহয় ঠাণ্ডা জেগাত থৈ দিব লাগে এইখন আমি ঘৰতে নি থৈ দিওঁ তেনেকৈ আমি এইবোৰ লগে লগে নাখাওঁ এতিয়া এইবোৰ দহচীয়া সাজত থৈ দিম বহুত দিন পকি থাকিব খাই থাকিম আৰু মানে অ'কে প্ৰথম অৱস্থাত আপোনালোকে যেতিয়া কৃষি কৰ্ম কৰিবলৈ আগবাঢ়িছিলে প্ৰথম আপুনি এনেকৈ ইমানকৈ এতিয়া বিলাহী কিমান কৰিছে প্ৰথমতে জানি ল'ব লাগিব মই বিলাহী কিমানমান কৰিছে আপুনি এতিয়া 5 বিঘামান বিলাহী 5 বিঘা বিলাহী আৰু কি কি আছে কিমান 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 অকণমান থিয় দিওঁ কিমান কিমান আছে আৰু আৰু বেলেগ আছে মানে মটৰ আছিলে তাৰপিছত সৰিয়হ আলু ফেচবিন ৰঙালাও আছিলে 5 বিঘামান এইভাগে কৰিছোঁ আলু বিক্ৰী কৰা হ'ল আলু আধা বিকিলোঁ আধা আছে আধা আছে চামগৈ আমি গোটেইখিনি বিলাহী খেতিৰ কথা মই কথাটো বাইদেউহঁতে মাজে মাজে আপোনালোকে দেখা পাইছে এইফালে ওলকবি কৰিছে দেখিছে সেইফালে অলপ ভালকৈ আছে এইফালে আছে এইফালে ওলকবি বুলি উঠালে চাগে আমি চাওঁগৈ হওক এইফালে এইফালে বেছি নাই বাইদেউ খেতি এতিয়া বিলাহী খেতিৰ ভিতৰত কোনটো খেতি আপুনি ইয়াতকৈ উজু বুলি ভাবে মই উজু মানে কৰিবলৈ উজু সোনকালে ফচল আহে সেইটো বুলি ভাবে উজু আৰু হিচা খেতিকেইটাহে উজু বাকীবোৰ খেতি ইমান উজু নহয় পুলি ৰোৱাও কষ্ট মানে পুলিখিনি ৰুবলৈতো কষ্ট হয় অলপ ন কিন্তু সিঁচি দিলে বোলে হাল বাই সিঁচি দিলে হৈ গ'ল খালি সময়ে সময়ে যদি পানী যোগানটো দিব পাৰে পানী দিব পাৰিলে সোনকালে উৎপাদনটো ভাল হয় এতিয়া বিলাহী খেতিৰ ক্ষেত্ৰত খৰচৰ ক্ষেত্ৰত যদি মই কওঁ এবিঘা মাটিত মান কিমানমান আপোনালোকৰ খৰচ হয় এবিঘাত 60,000 টকা খৰচ হয় 60,000 আৰু মেইনটেনেঞ্চো খুব বেছি নে কেনেকুৱা কেনেকুৱা ধৰণৰ এইটো উৎপাদন যদি ভাল হয় বজাৰ যদি ভাল হয় তেতিয়া আমি 1,00,000 টকা এবিঘাত উৎপাদন কৰিব মানে 1,00,000 টকা ইনকম কৰিব পাৰোঁ আৰু কিন্তু ধৰি লওক এতিয়া বজাৰ বেয়া হৈ যায় এনেকুৱা হৈছে নেকি দিন বাইদেউ এতিয়া বজাৰ বেয়া হৈছে নেকি মই সেইটো জানিব বিচাৰিছোঁ বজাৰ বেয়া হৈছে বহুবাৰ বজাৰ বেয়া হৈছে আমি দম দমকৈ পেলাই দিছোঁ বা হেৰি গৰু ছাগলী খুৱাইছোঁ তেনেকুৱা হৈছে তাৰপিছত ব্লাইট লাগি দৰৱে ৰখাব নোৱাৰে কেতিয়াবা ব্লাইট লাগি কোলা পৰি নষ্ট হৈ যায় গছ তেনেকুৱা আছে এইবাৰ হৈছে এই বেলেগৰ প্ৰায়ে হৈছে আমাৰো হৈছে মাজে মাজে ঔষধে কাম কৰা নাই বিলাহী খেতিৰ বিষয়ে মই জনাই থৈছোঁ চাওক বিলাহী তেওঁলোকে কেনেকুৱাকৈ কৰিছে এইফালে খুটি মাৰি দিছে খুটি মাৰি এইফালে এইটো ওলমাই দিব লাগে ন বাইদেউ ন গছটো বান্ধি দিব লাগে মাটিত পৰি থাকিলে বিলাহীবিলাক সোনকালে নষ্ট হৈ যায় এজোপা এজোপা গছত বহুত বহুত বিলাহী আছে এটা এটা বিলাহী 10-20 কেজি লাগে 15 কেজি মান লাগে এজোপা গছ এজোপা নহয় সেইফালে গছ একচুৱেলি আজি চিঙি থকা হৈছে এইফালে এইফালে পকাখিনি নাই সিফালে পকাখিনি আছে আৰু এতিয়া সময় হৈছে 1 বাজিছে হা সেইকাৰণে মানে গোটেইখন মই ঘূৰি নাথাকোঁ আৰু খোৱাত ব্যস্ত লগতে ময়ো বহুত বেছি ঘূৰি নাথাকোঁ আৰু ৰ'দো বহুত বেছি আছে এতিয়া বাইদেউ মই ইয়াতে বস্তুখিনি জানিব বিচাৰিম আৰু আলু খেতি অকণমান চাওঁগৈ আহক আপোনালোকে খেতি কৰিবলৈ আপোনালোকে মানে খেতিৰ লগতে জড়িত নে গোটেই ঘৰখন গোটেই ঘৰখন খেতিৰ লগতে জড়িত আপোনাৰ ল'ৰা দুজন আৰু মানুহজন তিনিজনে মানে 4গৰাকীয়ে খেতিৰ লগত জড়িত আৰু মই কথা এটা কৈ থওঁ বাইদেউৰ দায়িত্ব এইখিনি মানে ঘৰৰ পিছফালৰখিনি বাইদেউৰ দায়িত্ব আৰু বাকীকেইজন ল'ৰাজন ইফালে বেলেগত কৰি আছে ল'ৰা নহয় মানুহজন সিখন বাৰীত আছেগৈ তাৰপিছত ল'ৰা এতিয়া গাড়ী দুখন আছে যে দুইখন লৈ সিহঁতি নিজৰ নিজৰ কামত গৈছে মানে মাল তুলিবলৈ গৈছে সৰুজনে ডাঙৰজনে সেই টেইলাৰ অলপ কাম হৈছে তাকে গৈছে ওলাই মানে কৃষি কৰ্ম কৰি এইখিনি বস্তু আপোনালোকে আগবাঢ়িছে হয় হয় এনেকৈ লৈছে মানে খেতি কৰি পৰিয়াল না চলিব প্ৰথমতে আমি গৰুহালেহে খেতি কৰিছিলোঁ আমাৰ এই টিউবৱেলটো প্ৰথম মানে আমাৰ খেতি কৰা সঁজুলি প্ৰথম এইটো টিউবৱেলটো লৈছোঁ এই টিউবৱেলটো ন এতিয়া আমি 2-3টা টিউবৱেল হ'ল আৰু মেচিন 2টা ল'লোঁ পানী যোগানৰ কাৰণে আকৌ এইবোৰ স্প্ৰিংকিলাৰ ডিপ এইবিলাক লৈছোঁ তাৰপিছত সৰু ট্ৰেক্টৰ দুখন লৈছিলোঁ বিকিলোঁ বিকি এতিয়া ডাঙৰ ট্ৰেক্টৰখন লৈছোঁ অ'কে মানে খেতি কৰি পৰিয়ালটা চলিব পাৰে এতিয়া মূল প্ৰশ্ন 2টা আহে মানুহৰ মনলৈ খেতি বহুতৰে কি হয় পইচা নাথাকে পইচা নথকাৰ চলিউশ্যনটো মই আপোনালোক আপুনি ক'লে যে আপোনালোকে প্ৰথম অৱস্থাত যিখিনি কৰিছিলে এতিয়া লাহে লাহে বস্তুখিনি আগবাঢ়ি গৈছে মাটি নাথাকিলে কেনেকৈ চলিউশ্যন হ'ব পাৰে
মাটি না থাকলে আনৰ মাটি যদি সন পৰি থকা মাটি পায় তেতিয়া হলে এটো লিজত লব পাৰে বা বন্ধকি সিস্টেমত লব পাৰে তেনেকে বহু মানুহে কি মানে বন্ধকি জলো কেনে আপোনাক ইয়াত কিমান আমাৰ বন্ধকি বিঘা 10000 কা আমি লৈছিলোঁ আপোনাক লৈছিল নেকি আমাৰ এই হিন্দু এই ব্লক লৈছিল ন বিঘা 10000 কে সো আপোনাক যদি খেতি যদি প্ৰফিট হয় ডেফিনেটলি দিব পাৰিব হেয়া পৰা আৰু আলু খেতি ক্ষেত্ৰ চাও কেনে হৈছে বেৰে অকমান দেখক আলু কোনোবা এখন ঠাইত ভাল হৈছে কোনোবা এখন ঠাইত বেয়া হৈছে সবতে সমানে নাই হয় এই ব্লক আলু মই আপোনালোকক কৈছিলো যে বাইদেউ বিভিন্ন প্ৰতিভা আছে বাইদেউ কবিতাও লিখে সো আমি অকণমান একদম সৰুকে এটা কবিতা অকণমান বাইদেউ শুনিব বিচাৰিম আপোনাৰ পৰা কওকচোন কবিতা গল্প সকলোৱে লিখো বাৰু তথাপিতো মই কবিতা এটা অকণমান চমুকে পাঠ কৰি দিছো দেই কবিতাটোৰ হিট আহিছে হেমন্তক হেচুকি পথাৰখন উৰুঙা হৈ পৰিব গছ গছনিও হ'ব লঠঙা শীতৰ পৰখ লাগি উলংগ হ'ব তৰুতীৰ্ণ নীলাকাশ হ'ব ধূলিৰে ধূসৰিত নীৰৱ হৈ পৰিব নদ নদী প্ৰকৃতিৰ উলংগ ৰূপৰ মাজতো সৌন্দৰ্যই খেলা কৰিব মদাৰত জিলিকি উঠিব ৰক্তপুষ্পদল বিৰি খৰাণত কুঁৱলীয়ে লুকা ভাকু খেলিব দুৱৰীত নিয়ৰৰ মুকুতা হৰিব বা বাইদেউয়ে একদম তামাম দি দিছে দেই আৰু বাইদেউ এটা কথা জানি মই আপোনাৰ ঘৰৰ পৰা সোমাওঁতে দেখিছিলোঁ আহক এইফালে গৈ গৈ কথা পাতোঁ যে আপোনালোকে ছাগলী পালনো কৰিছে মই দেখাম ছাগলী পালনটো গৈ পিনি কিমানমান ছাগলী আছে বাইদেউ আপোনাৰ ছাগলী 32টা আছিলে তাৰে এটা বাঘে খালে আৰু এটা মানে মৰিলে কেতিয়া বাঘ আছে বাঘ ওলাই আমাৰ ইয়াত আমি এৰিব নোৱাৰোঁ ৰাতি হ'লে আমাৰ বাঘে পূৰা চিঞৰি থাকে হা বাপৰে ভয় লাগে মোৰ বাৰীৰ পৰা নিলে ছাগলী ছাগলী কুকুৰ আনিছিলো সেইটো লৈ গুচি গ'ল কি আনিছিলে বিলাতী কুকুৰ আনিছিলো কুকুৰ এটা বাঘে লৈ গ'ল তোমালোকৰ সোণাই পৰা আনিছিলো ছাগলী ক্ষেত্ৰত আপোনাক এই বাৰীতে এটা ছাগলী মই এৰিয়া দেখিছো সেইফালে আছিলে ছাগলী একো অসুবিধা নহয় নেকি বিলাই চিলাই নাখায় নেকি ছাগলী মই মানে চৰাবলগীয়া হয় কি কৰে কেনেকৈ কৰে এতিয়া মই আঘোণমহীয়া বান্ধি বান্ধি থলো ছাগলীবিলাক চাবলৈ মানুহ নাপালো তাৰপিছত এতিয়া ধান খেতি শেষ কৰিয়ে খেতিটো লাগো থাপ মাৰি মাৰি আগবেলা খেতিত লাগো পাছবেলা হলে মই 2টা মান বজাৰ পৰা ছাগলীখিনি চৰাবলৈ লাগো তেনেকে মানে কৰি আছো মানে এইখিনি বচাব লাগিব সবফালে হেৰি কৰিব লাগিব সবফালে চাব লাগিব এয়া কাম কৰা মানুহ আছে চাবলৈ কোনো নাই এতিয়া মই নেচালেও নহয় ইয়াতো চাওঁ মানে সেইফালেও ছাগলীখিনিও চাওঁ তেনেকুৱা হয় বহুত অসুবিধা হয় বাৰু মানুহ যিমানে হ'লেও নোজোৰে আৰু এতিয়া কাম কৰা মানুহ দেখিছে লাগিয়ে আছে এইবিলাক কিমানজন মানুহ আপোনাৰ ডেইলি লাগি থাকে সেইটো সুধা নহয় পাঁচজন এতিয়াতো ৰেগুলাৰ লাগিয়ে থাকে তাৰপিছত তাৰ উপৰি মানে মতা মানুহ 3-4জন মাতিবলগীয়া হয় সময়ে সময়ে লাগে ছাগলীৰ ক্ষেত্ৰত আপুনি কেনেকুৱা পাইছে ছাগলী ধৰি লওক প্ৰফিটেবল নে ছাগলী বা কেনেকুৱা পাইছে ছাগলী ছাগলী যথেষ্ট লাভৱান হ'ব পাৰি মই এতিয়ালৈকে লোকচান ভৰা নাই ছাগলী লাভে পাই আছে কিমানটা ছাগলী পৰা আৰম্ভ কৰিছিলে বাইদেউ প্ৰথমতে এজনী ছাগলী আছিলে মই 9 ছোৱালীৰ পৰাই ছাগলী পুহিছিলোঁ 9 ছোৱালী এজনী ছাগলী আছিলে তাৰপিছত মই তেতিয়াৰ পৰা মোৰ সপোন এটা আছে ছাগলীখিনি মানে পাম এখন খোলা কিন্তু যেতিয়া বাৰিষা হয় বানপানী হয় ছাগলীখিনি পুহিবলৈ থ'বলৈ জেগা নাইকিয়া হয় সেইকাৰণে মই সিমান বৃদ্ধি কৰিব পৰা নাই যদিও লওঁ আকৌ বেছি জামালা হ'লে মানে কমাই দিওঁ ছাগলীখিনি প্ৰথমবাৰ আমি গৰু ছাগলী বেছিয়ে খেতি কৰিছিলোঁ আমাৰ বেলেগ পুঁজি বুলিবলৈ নাছিলে বানপানীত আমি উপঙি থকা মানুহ আমাৰ পুঁজি নাছিলে গতিকে আমি গৰু ছাগলী যিকেইটা আছে সেইকেইটাকে আহিন কাটিমহীয়া বিকো বিকি পেলাই সেই খেতিত লগাওঁ খেতি লগাই তেনেকে তেনেকে আমাৰ এতিয়া ইমানখিনি কৰিছোগে আৰু এতিয়া বাৰিষা হ'লে প্ৰব্লেম হয় ছাগলীখিনি পুহিবলে হ'লেও পানীটো নামি নামি চৰাওঁ আৰু গছৰ ডালপাত কাটি দিওঁ গছৰ ডালপাত তেনেকুৱা কৰোঁ বাইদেউহঁতৰ এৰিয়াটো মই দেখাই দিওঁ আপোনালোকক চাওক এইফালৰ পৰা মানে বহুত দূৰ সেই ক'ব লাগে বাইদেউ সেই আমি যদি ঘৰলৈ গৈছিলোঁ এতিয়া দিবলৈ গৈছিলোঁ যে তাৰ পৰা তাৰ আগলৈ থাকিলে জলকীয়া বাৰীখন জলকীয়া নগ'লোগৈ ন যাব নোৱাৰোঁ ইমানখিনিলৈকে বাহাগুৰিলৈকে ভোট জলকীয়া খেতি কৰা হ'ব ইয়াতে সেই পলি হাউচত কৰিব ন পলি হাউচত কৰিব তাতে কৰিব আমিও আহিলে দেখাবলৈ আহিম এই ভিডিঅ'বিলাকক আচলতে আপোনালোকক কৰি দেখুৱাৰ উদ্দেশ্য হ'ল চাওক আপোনালোকক উৎসাহ জনাইছোঁ যে এনেকৈও মানুহে কাম কৰিব পাৰে সেইখিনি বাইদেউ জনোৱাহে উদ্দেশ্য মই আজি ইয়ালৈ আহিছোঁ আৰু আপোনালোকক ভিডিঅ'খিনি খুব ধুনীয়াকৈ উৎসাহেৰে চাই আৰু আপোনালোকক বহুত ধুনীয়াকৈ বহুতে আগবাঢ়ি গৈছে ভিডিঅ'বিলাক চাই বহুতে কৰ্ম কৰিবলৈ আগবাঢ়িছে কিবা এটা শিকিব পাৰিছে বাইদেউ খেতি কথা মেইনলি মূলধনৰ কথা আমি পাতিলোঁ মূলধন যে আপোনালোকক যে নহ'লেও তেওঁলোকে নিজাববীয়াকৈও আৰম্ভ কৰিব পাৰিব কিমানমান একদম একদম মূলধন বুলি ক'লে কিমানমান টকালৈ মিনিমাম আৰম্ভ কৰিব লাগিব তেখেতে কিমান মানে নিজৰ মাটিটো থাকিলে মানে
এতিয়া এটো নিজৰ লগত কথা কমকে হলেতো কমকে হৈ কম টকাৰে পাৰে কিন্তু বেছিকে যদি খেতি কৰো বুলি ভাবে তেতিয়াটো পইচাটো বেছিকে লাগিব আপুনি আপোনাৰ নিজৰ লগত কথা এবিঘা বা আধা বিঘা প্ৰথম কৰিলে ভূত জলকীয়া যদি আধা বিঘা বোলে ঢেৰ পইচা ঢেৰ হেৰি নালাগে ন পইচাও নালাগে সেই আধা বিঘাৰে তেওঁ যদি প্ৰফিট হৈ যায় সেইখিনি পইচা তেওঁ বেলেগ এটা খেতি কৰিব পাৰে তেনেকুৱা এতিয়া মানে কি হয় মই কথাষাৰ কৈ থৈছোঁ বহুতে কি হয় এবাৰ খেতি কৰি মই এইটো ল'ম বুলি ভাবে এইটো ল'ম বুলি ভাবিলে মানে সেইটো নহ'ব সেই পইচাই আকৌ আপুনি ইনভেষ্ট কৰি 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 গৈ থাকিব লাগিব ইফালে বাইদেউ এইটো চাগে কেঁচুসাৰ ন হয় কেঁচুসাৰ কৰিছে আপোনালোকে মেক্সিমাম কেঁচুসাৰে ইউজ কৰে ন হেৰিয়াত কৰোঁ হয় আৰু এইটো হৈ গ'ল ছাগলী গঁৰাল ছাগলী গঁৰাল আহিছোঁ যেতিয়া ছাগলী গঁৰালটো চাই যাওঁ ইয়াত ছাগলীচোন আছে ছাগলী তাত থকাবিলাকো কিছুমান এৰিয়া হয় অলপ ওলাই গ'ল আৰু নতুনকৈ বনাই লৈছোঁহে এই তলত কি দিছে বাইদেউ কাঠৰ নহয় সেৱা দিয়া আছে সেৱা দিয়া মানে সেৱা বুলি গছ এজোপা পাই যে আগতে নেওয়া বনাইছিলে সেই গছটো মানে সেই গছৰ এতিয়া কিনা কিনিলে পৰি যায় ন এতিয়া ইহঁতক খাবলৈ কেনেকৈ দিব বাকী ওলাই যোৱাখিনি গ'ল এইখিনি এতিয়া কি কৰিব এইখিনি মই লৈ যাম এতিয়া চৰাবলৈ এতিয়া পিছবেলাটো চৰাই এয়া আছিল আজিৰ ভিডিঅ' আজিৰ ভিডিঅ'টোত আপোনালোকক বহুতখিনি কথা দেখালোঁ বাইদেউ কেনেকৈ কৰিছে সেইখিনি বস্তু দেখালোঁ লগতে আপোনালোককো উৎসাহ জনাবলৈ এটা ভিডিঅ' প্ৰস্তুত কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে বন্ধুবৰ্গৰ মাজত আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব বাইদেউ আপোনাক ধন্যবাদ থাকিল থেংক ইউ ইমানখিনি সময় দিলে মাজতে বাইদেউৰ পৰা ল'লোঁ অকণমান সময় সেইকাৰণে ধন্যবাদ বাইদেউ থেংক ইউ তোমালৈ ধন্যবাদ থাকিল আৰু যদি ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্রাইব কৰি যাব আৰু যদি ফেচবুকত চাই আছে ওপৰতে ফলো বাটন আছে ফলো কৰি যাবলৈ ডেফিনেটলি নাপাহৰিব ধন্যবাদ থেংক ইউ